অতি এটা সুন্দৰ খবৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে খাদ্য আৰু সামৰিক বিভাগত বহুকেইটা পদ মুকলি হৈছে। বন্ধু বান্ধৱীসকল, শিক্ষা মাত্ৰ ইয়াতে মেট্ৰিক পাছ যিসকলে কৰিছে তেওঁলোকে এই পদকেইটাৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰে আগষ্ট মাহৰ পৰা বিজ্ঞাপনটো প্ৰকাশ পাব আৰু ইয়াৰ মাত্ৰ অসমৰ ল'ৰা ছোৱালীসকলৰ বাবেহে এই পদকেইটা। তো পদসমূহত আৰু কি কি কোৱালিফিকেশ্যন বিচাৰিছে সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকক এই ভিডিঅ'টোতে জনাই দিয়া হ'ব। তো আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই পেজখনৰ লিংক বন্ধু বান্ধৱীসকল এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই দি দিছোঁ, নাইবা আপোনালোকে ভিজিট কৰি চাব পাৰে www.sahayakasam.in। আপোনালোকে ভিজিট কৰি চাব পাৰে। তলতে দিয়া আছে বন্ধু বান্ধৱীসকল পদসমূহৰ আৰু এডভাৰ্টাইজমেণ্টটো। প্ৰথমতে আছে এডভাৰ্টাইজমেণ্টটো। এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল আসাম ফুড এণ্ড চিভিল ছাপ্লাই ডিপাৰ্টমেণ্ট ডকুমেণ্ট 2020। আৰু তলতে লিখা আছে বন্ধু বান্ধৱীসকল চাব গ'লে অচিৰে খাদ্য আৰু অসামৰিক যোগান বিভাগত প্ৰায় 150 পদৰ নিযুক্তিৰ বিজ্ঞাপন। অৰ্থাৎ বন্ধু বান্ধৱীসকল 150টা পদৰ নিযুক্তি বিজ্ঞাপন আৰম্ভ হ'ব আগষ্ট মাহৰ পৰা। ইয়াতে লিখা আছে আৰু বন্ধু বান্ধৱীসকল ৰাজ্যৰ বিত্তমন্ত্ৰীয়ে সকলো বিভাগৰ খালী পদৰ নিযুক্তিৰ ব্যৱস্থা কৰিবলৈ জনোৱা আহ্বানৰ পিছত কেইবাটাও বিভাগত খালী পদৰ বিপৰীতে নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। কালি কৃষিমন্ত্ৰীয়ে বিভাগটোৰ খালী পদৰ নিযুক্তিৰ বাবে সাজু হোৱাৰ কথাও ঘোষণা কৰিছে। অৰ্থাৎ বন্ধু বান্ধৱীসকল যিটো কৃষি বিভাগত 2445টা পদ ওলাইছিলে তাৰো আগষ্ট মাহৰ পৰা আবেদন ষ্টাৰ্ট হ'ব। ইয়াৰে পদসমূহ চাব গ'লে বন্ধু বান্ধৱীসকল টোটেল 9 পদ আছে, 150টা পদ আছে। এপ্লাইমেণ্ট হৈছে আপোনালোকে ইয়াত অনলাইন মাধ্যমেৰে এই পদকেইটাত আবেদন জনাব লাগিব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ শিক্ষা মাত্ৰ বিচৰা হৈছে। যদি আপোনালোকে চিম্পল 10th পাছ কৰিছে নাইবা আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে এই পদকেইটাত আবেদন জনাব নিশ্চয় পাৰিব। আৰু বন্ধু বান্ধৱীসকল যদিহে আপোনালোকে এতিয়াও আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ লোৱা নাই তেতিয়াহ'লে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব পাৰে। নতুন নতুন চাকৰি ইনফৰ্মেশ্যনবোৰ মই তাতে দি থাকোঁ। ইয়াতে এপ্লিকেশ্যন ফিজটো চাব গ'লে বন্ধু বান্ধৱীসকল অৰ্থাৎ আবেদন মাচুলটো চাব গ'লে আপোনালোকে 1টকাও ইয়াতে ফিজ দিব নালাগে। তাৰপিছত বন্ধু বান্ধৱীসকল এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ পাইছিলে 25/07/2020ত, অৰ্থাৎ কালি এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ পাইছিলে। আৰু বন্ধু বান্ধৱীসকল যিটো মই এতিয়া ক'লোঁ আসাম এগ্ৰিকালচাৰ এণ্ড ভেটেৰিনাৰী ডিপাৰ্টমেণ্ট ৰিকুমেণ্ট 2445টা পষ্ট ওলাইছিলে, সেই পষ্টকেইটাৰ ইনফৰ্মেশ্যন ইয়াতে আপোনালোকে টিপি চাব পাৰে যদিহে আপোনালোকে এতিয়াও সেই ইনফৰ্মেশ্যনটো চোৱা নাই। তো বন্ধু বান্ধৱীসকল ভিডিঅ'টোত মাত্ৰ আপোনালোকক চমুকৈ জনাই দিলোঁ আগষ্ট মাহৰ পৰা এই পষ্টকেইটাত আবেদন আৰম্ভ হ'ব। যেতিয়া আবেদন আৰম্ভ হ'ব বন্ধু বান্ধৱীসকল যদি মোবাইলতে ইয়াত আবেদন কৰিব পাৰে তেতিয়াহ'লে মই আপোনালোকৰ আগত মোবাইলতে কেনেদৰে আবেদন কৰে আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাই দিম। তো আপোনালোকে সেই ভিডিঅ'টো চাবলৈ আমাৰ সহায়ক আসাম ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব লাগিব আৰু কাষতে ওলাই অহা বেল আইকনটো দবাই থৈ অল ন'টিফিকেশ্যন অন কৰি থৈ দিব। আৰু বন্ধু বান্ধৱীসকল আপোনালোকে পুৱা গধূলি সদায় ভিজিট কৰিব www.sahayakasam.in আমাৰ অফিচিয়েল ৱেবছাইট হয় এইটো। আপোনালোকে ইয়াতে নতুন নতুন চাকৰি ইনফৰ্মেশ্যনবোৰো পাই থাকিব। আৰু বন্ধু বান্ধৱীসকল এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা এপছৰ লিংক আছে, সেই এপছটোৰ মই আপোনালোকৰ ৰিভিউটো দেখাই আছোঁ। আপোনালোকে সেই এপছটো ডাউনলোড কৰিবলৈ হ'লে আহিব লাগিব প্লে' ষ্ট'ৰত। প্লে' ষ্ট'ৰত আপোনালোকে চাৰ্চ কৰিব লাগিব নিয়োগ অনলাইন বুলি আপোনালোকে চাৰ্চ কৰি দিব। এই এপছটো মোৰ অলৰেডি ইনষ্টল হৈ আছে, তো মই আপোনালোকক অ'পেন কৰি এই এপছটোৰ বিষয়ে জনাই আছোঁ। তো এই এপছটোত যেতিয়া আপোনালোকে ইনষ্টল কৰিব তাৰপিছত এনেকুৱা এখন পেজ আহিব, তাৰপিছত ইয়াতে আপোনালোকে নতুন নতুন জবৰ ইনফৰ্মেশ্যনবোৰ পাই থাকিব। তাৰপিছত প্ৰাইভেট জব ইয়াতে সকলোখিনি দিয়া থাকিব বন্ধু বান্ধৱীসকল, এডমিট কাৰ্ড, এক্সাম ৰিজাল্ট, ডিফেন্স জব, লাষ্ট ডেটৰ আপোনালোকে জববোৰৰ অন্তিম তাৰিখটো চাই ল'ব পাৰিব। তাৰপিছত বন্ধু বান্ধৱীসকল ইয়াতে বিভিন্ন ধৰণৰ প্ৰশ্ন আৰু উত্তৰ পাব। তো আপোনালোকৰ বাবে এই এপছটো নিশ্চয় আপোনালোকক সহায় কৰিব। তো আপোনালোকে এই এপছটো ডাউনলোড কৰিব একেবাৰে নাপাহৰিব। ইয়াতে বন্ধু বান্ধৱীসকল সকলোখিনি পাই যাব, জে কে পাই যাব, বিভিন্ন ধৰণৰ প্ৰশ্ন উত্তৰ পাই যাব। তো আপোনালোকে এই এপছটো ইনষ্টল কৰি নিশ্চয় ৰাখিব। তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদিহে ভিডিঅ'টো চাই ভাল পালে এটা লাইক নিশ্চয় কৰিব আৰু যদি আপোনালোকে আমাৰ এই চেনেলত এই ভিডিঅ'টো প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে চেনেলটিক ছাবস্ক্ৰাইব কৰিব আৰু সোঁফালে ওলাই অহা বেল আইকনটো দবাই থৈ অল ন'টিফিকেশ্যন অন কৰি থৈ দিব।